মৰমৰ ছাত্ৰ-ছাত্ৰীসকল বেটাৰমেণ্ট সম্পৰ্কত তোমালোকৰ বহুতে যিহেতু বিভিন্ন কুৱেশ্যন কৰি আছা এই সময়খিনিতে যিহেতু ডিচিশ্যনটো ল'ব লাগিব মই এটা কথা তোমালোকক ক্লিয়াৰলি কৈ দিওঁ ইয়াত মই গোটেই ক্লিয়াৰলি এইভাৱেই কৈছোঁ প্ৰেক্টিকেলি যিটো কামত আহিব যিটো কামত নাহে সেইটো কৰি লাভ নাই আজি যদি তুমি ভাবি থৈ দিছিলা এইটো কথা জনা উচিত কাৰণ কাৰ কামত আহিব বেটাৰমেণ্ট দিলে আৰু কাৰ কামত নাহে আজি যদি তুমি ভাবি থৈ দিছা এ পি এচ চি ইউ পি এচ চি বেংকিং চেক্টৰ এছ এছ চি আৰ আৰ বি অসমৰ অন্যান্য বিভিন্ন বিভাগৰ চাকৰি তেতিয়াহ'লে তুমি বেটাৰ যদি এভাৰেজ পাৰ্চেণ্ট এটা ভালেই আহিছে তোমাৰ গোটেইকেইটা লেটাৰ মাৰ্ক নাহিল ষ্টাৰ মাৰ্ক নাপালা ডিষ্টিংচন নাপালা অলপ অলপৰ কাৰণে তেতিয়াহ'লে বেটাৰমেণ্ট দি কোনো কামত নাই বুলি মই ভাবোঁ কাৰণ সেই টাইমখিনি যদি তুমি মেথছ বা ইংৰাজী গ্ৰামাৰত সদায় অলপ অলপ দি গৈ থাকা বেছি কামত আহিব কিন্তু যদি ভাবিছা মই শিক্ষক হ'ম শিক্ষক হ'লে গোটেই মাৰ্কখিনি যিহেতু যোগ কৰা হয় তেতিয়াহ'লেহে তোমালোকৰ কামত আহিব বেটাৰমেণ্ট দিলে কিন্তু এনেই বেটাৰমেণ্ট দি টাইমখিনি ৱেষ্ট কৰাৰ প্ৰয়োজনীয়তা নাই থাৰ্ড ডিভিজন পোৱা কেন্দ্ৰতেও গৈ এ পি এছ চি ইউ পি এছ চি ক্ৰেক কৰিছে বিভিন্ন বিভাগত চাকৰি পায় কাৰণ তাতে তুমি যি পাৰফৰ্মেঞ্চ দিবা সেইটোহে ডিপেণ্ড কৰিব গতিকে এই বেটাৰমেণ্টৰ ডিচিশ্যনটো এনেকুৱা ধৰণে লোৱা যাতে ভৱিষ্যতে কাম আহে এনেই টাইমখিনি ৱেষ্ট কৰিতো কোনো লাভ নহ'ব আৰু এ পি এছ চি ইউ পি এছ চিৰ কথা যিয়ে ভাবি থৈ দিছা তাত ষ্ট্ৰীমৰ কথা যদি ভাবিছা কোনোবাই আৰ্টছ চায়েন্স কমাৰ্চ কোনটো ল'লে ভাল হ'ব ষ্ট্ৰীমৰ কথা নাই যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লেই এ পি এছ চি ইউ পি এছ চি দিব পাৰে গতিকে সেইটোক লৈ তোমালোকে এতিয়াৰ পৰা চিন্তা কৰাৰ প্ৰয়োজনেই নাই যিখিনি পঢ়িছা কনচেপ্ট ক্লিয়াৰ কৰি পঢ়িবা তেতিয়াহ'লে তেনেকুৱা এক্সামত কামত আহিব নহ'লে আকৌ এই কোৰ্চবিলাক ভালকৈ পঢ়ি থাকিব লাগিব পিছত আৰু যদি এতিয়াই ভালদৰে পঢ়ি যোৱা পিছত ৰিভিজন কৰিলেই হ'ল গতিকে পুনৰবাৰ কৈছোঁ তোমালোকে বেটাৰমেণ্টৰ ডিচিশ্যনটো এনেকুৱা ধৰণে লোৱা যে তোমাৰ ভৱিষ্যত প্লেনিং কি বেটাৰমেণ্টত যিখিনি টাইম দিবা সেই টাইমখিনি তোমাৰ বেলেগ এটা কামত দিলেহে কামত আহিব নেকি আজি কোনোবাই আৰ্টছ ষ্ট্ৰীম ল'বা আৰ্টছ ষ্ট্ৰীম ল'লে অংকৰ লগত লিংকটো নোহোৱা হৈ গ'ল দুদিন পিছত যেতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট কৰি উঠি পৰীক্ষা দিবা এইচ এছ কমপ্লিট কৰিছা এতিয়া পৰীক্ষা দিবা তোমালোকো পুনৰ মেথছ লাগিব সেই বস্তুবিলাকত গুৰুত্ব দিয়া আৰু মেথছ সদায় মই আগতে কৈছোঁ ক্লাছ টেন লেভেললৈকে যিখিনি আছে সেইখিনি পঢ়ি থাকা তোমালোকৰ বহুত কামত আহিব আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে আশা কৰা ধৰণে ফলাফল পোৱা পৰীক্ষাৰ ধন্যবাদ।